নমস্কার, স্বাগতম এই মুহূর্তলৈ ষ্টুডিঅ'ত মনস্মিতা। আৰম্ভণিতে এক পথ দুৰ্ঘটনাৰ খবৰ। ডিগবৈত নিশা ভয়ংকৰ দুৰ্ঘটনা, য'ত সিতাতে নিহত হৈছে চাৰিজনকৈ যাত্ৰী। ডিগবৈৰ পাৱৈত পুৱতি নিশা কয়লা ভৰ্তি ট্ৰাক আৰু মেজিকৰ মুখামুখি সংঘৰ্ষত চাৰিজনকৈ যাত্ৰী সিতাতে নিহত হয়। বাহনখনত থকা আন 11জনকৈ যাত্ৰীৰ সংকটজনক অৱস্থাত ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে। দুৰ্ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে বাহনৰ সন্মুখভাগ চুচুৰময় হৈ পৰিছিল। স্থানীয় ৰাইজে বাহনত আৱদ্ধ লোকসকলক উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি কৰা হৈছে। জাগুনঘাটৰ পৰা হাতী হালি লৈ এখন বিয়াত ভাগ লৈ উভতি অহাৰ পথতে সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটি। পুৰুষ মহিলাসহ মুঠ 15জনকৈ লোক আছিল এইখন বাহনত। তাৰে ভিতৰত চাৰিজনকৈ সিদ্ধাতে নিহত হৈছে। নিহতসকলৰ ভিতৰত এগৰাকী মহিলাও আছে। নিহতসকলক চিনাক্ত কৰা হৈছে ইতিমধ্যে ক্ৰমে হলেশ্বৰ গিৰি, উৰ্মিলা দেৱী শৰ্মা, জয়ৰাম শ্বাহ আৰু চালক বিশু দাস। মেজিকখনত থকা 11জনকৈ যাত্ৰী সংকটজনক অৱস্থাত ডিব্ৰুগড় মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে। বাহনখনৰ সন্মুখভাগ চুচুৰময় হৈ পৰাত বহু সময় ধৰি আৱদ্ধ হৈ পৰিছিল যাত্ৰীসকল। মেজিকখনৰ সন্মুখত আসনত বহি থকা চালক আৰু দুজনকৈ যাত্ৰী আৱদ্ধ হৈ পৰাত মৃতদেহ উলিয়াবলৈ বহু সময়ৰ প্ৰয়োজন হয়। দৃশ্যাংশ আমি দেখুৱাইছোঁ। এইখন মেজিক বাহন যিখন অতিকৈ ভয়ংকৰ অৱস্থাত এনেদৰে দুৰ্ঘটনাত পতিত হয়, সন্মুখৰ ভাগ দেখিছে, প্ৰত্যক্ষ কৰিছে, কিমান ভয়াৱহ আছিলে এই অগ্নিকাণ্ড, এই ক্ষমা কৰিব এই দুৰ্ঘটনা। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে এখন কয়লাভৰ্তি ট্ৰাকৰ সৈতে হোৱা সংঘৰ্ষত এই বাহনখনৰ সম্পূৰ্ণভাগ প্ৰায়ে ধ্বংস হৈ পৰিছে, য'ত মৃতদেহ উলিয়াবলৈ যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে। চাৰিজনকৈ লোকে মৃত্যু কাপতি লৈছে ঘটনাত। আৰু ইতিমধ্যে আহত হৈছে আন 11জনকৈ লোক আৰু তেওঁলোকক ডিব্ৰুগড় মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে চিকিৎসাৰ বাবে। ডিগবৈত পুৱতি নিশাই ভয়ংকৰ দুৰ্ঘটনা। এখন বিয়াৰ পৰা আহি থকা অৱস্থাতে, বিয়াৰ পৰা ঘূৰি অহাৰ অৱস্থাতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে, য'ত ইতিমধ্যে 11-15জনকৈ লোক আছিল এই মেজিকখনত, যাৰ 4জনৰ ইতিমধ্যে মৃত্যু হৈছে। ইয়াৰ ভিতৰত আছে এগৰাকী মহিলাও আৰু আন কেইগৰাকী ইতিমধ্যে সংকটজনক অৱস্থাত ডিব্ৰুগড় মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে। নিহতসকল হৈছে ক্ৰমে হলেশ্বৰ গিৰি, উৰ্মিলা দেৱী শৰ্মা, জয়ৰাম শ্বাহ আৰু চালক বিশু দাস। মেজিকখনত থকা 11জন যাত্ৰী সংকটজনক অৱস্থাত ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে। জাগুনঘাটৰ পৰা হাতীয়ালিলৈ এখন বিয়াত ভাগ লৈ উভতি অহাৰ পথতে সংঘটিত হৈছে এই ভয়ংকৰ আৰু কৰুণ ঘটনাটি। যি ঘটনাত ইতিমধ্যে মহিলাসহ 4জনকৈ লোক নিহত হৈছে, আহত হৈছে 11জনকৈ লোক। আহতসকলৰ ভিতৰতো মহিলা আছে বুলি জানিব পৰা গৈছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে ইমানে ভয়ংকৰ আছিল যে মেজিকখনৰ সন্মুখত সম্পূৰ্ণৰূপে এনেদৰে ভাঙি পৰিছে, চুচুময় হৈ পৰিছে, গ্লাছ ভাঙি পৰিছে, য'ত চালক আৰু আৰোহীসহ 4জনকৈ লোকে প্ৰাণ হেৰুৱাইছে। যি সময়ত দেখিবলৈ পোৱা গৈছে যে প্ৰায়ে ৰাজ্যৰ পথসমূহত সুৰক্ষাৰ বাবে বিভিন্ন পন্থা অৱলম্বন কৰা হৈছে, সেই সময়ছোৱাতে কিন্তু এনেধৰণে কয়লাভৰ্তি ট্ৰাক বা ট্ৰাক চালকৰ যেনেধৰণৰ দুৰাত্ম দেখিবলৈ পোৱা গৈছে ৰাজপথত। আৰু সেই পুনৰ ঘটনা দুৰ্ঘটনাৰ খবৰ আহি পৰিছে পুৱতি নিশা, বিশেষকৈ য'ত এই পথসমূহ সম্পূৰ্ণ খালী থাকে, সেই সময়ছোৱাতেই তীব্ৰ বেগত অহা এখন কয়লাভৰ্তি ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষ। এখন মেজিকৰ জাগুনঘাটৰ পৰা হাতীয়ালিলৈ আহি থকা এই বাহনখনৰ ইতিমধ্যে মুখামুখি সংঘৰ্ষত 4জনকৈ আৰোহী ইতিমধ্যে নিহত হৈছে, আঘাতপ্ৰাপ্ত হৈছে 11জনকৈ লোক। গাড়ীখন আহি আছিলে আপোনাৰ তিনিচুকীয়া ফালৰ পৰা, মেজিকখন তিনিচুকীয়া ফালৰ পৰা, তাৰপিছত হঠাৎ আপোনাৰ আমি ইয়াৰ পিছফালে, মই গাড়ীখনৰ পিছফালে আছিলোঁ, অভ্যতা হ'ল, আমি ভাবিলোঁ টায়াৰ ব্লাষ্ট হ'ল বুলি কেনে, তাৰপিছত জাষ্ট ওচৰ পাওঁতে দেখিছোঁ এইখন গাড়ী তাত আপোনাৰ মানে ছাইডৰ ফালে পৰি আছে। আমিতো ওলাওঁতে 4জন নিহত হৈছিলে, বাকীসকলক লৈ যোৱা হ'ল আপোনাৰ 108 মাৰ্কেটা চিভিললৈ লৈ গৈছে বুলি কৈছে। ঢেকিয়াজুলি নগৰৰ মাজমজিয়াত ব্যৱসায়ীক লক্ষ্য কৰি দুৰ্বৃত্তৰ গুলীচালনা। দেওবাৰে ফুট গধূলিতে ব্যৱসায়ী ধৰমচান্দ পাণ্ডিয়াৰ টকাৰ বেগ লৈ পলায়ন কৰে দুৰ্বৃত্তৰ এটা দলে। ঢেকিয়াজুলি আৰক্ষী থানাৰ নিচেই কাষতে সন্ধিয়া প্ৰায় 6:30 বজাত সংঘটিত হৈছে এই গুলীচালনাৰ ঘটনা। ব্যৱসায়ীজনে দোকানৰ পৰা ঘৰলৈ গৈ থকা সময়ছোৱাতে ঘৰৰ পদূলিতে দুৰ্বৃত্তৰ গুলীয়াই টকাৰ বেগ লৈ উঠা হয়। দুৰ্বৃত্তৰ গুলীত ব্যৱসায়ীজন প্ৰথমে ৰখা পৰে, যদিও দুৰ্বৃত্তই শিলেৰে আঘাত কৰি টকাৰ বেগ কাঢ়ি নিয়ে। পিছত স্থানীয় ৰাইজে ব্যৱসায়ীজনক চিকিৎসালয়ত ভৰ্তি কৰায়। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে, যদিও দুৰ্বৃত্তৰ সন্ধান এতিয়ালৈকে উলিয়াব পৰা নাই। পুনৰ জনাইছোঁ, এনেদৰে এগৰাকী ব্যৱসায়ীক গুলীয়াই টকাৰ বেগ লৈ উঠা হৈছে দুৰ্বৃত্তৰ দল। আৰু যি দৃশ্য আহি পৰিছে চি চি টিভি
কেমেৰাত বন্দী হৈছে এই আক্ৰমণ, এই সমগ্ৰ কাণ্ডৰ দৃশ্য, য'ত টকাৰ বেগ লৈ উঠা হৈছে এখন দুচকীয়া বাহনত আহিছিল এই দুৰ্বৃত্ত আৰু এগৰাকী ব্যৱসায়ী ধৰমচান্দ পাণ্ডিয়া। তেওঁ টকাৰ বেগ লৈ উঠা হৈছে আৰু চি চি টিভিত বন্দী হৈছে সমগ্ৰ দৃশ্য, কেনেদৰে দুৰ্বৃত্তই আক্ৰমণ কৰিছিল তেওঁক। সন্ধিয়া প্ৰায় 6:30 বজাৰ ঘটনা, ফুট গধূলিত এতিয়া ৰাজ্যত নিৰাপত্তা নোহোৱা হৈছে, কেনেদৰে দেখিবলৈ পাইছে, এনেদৰে বাইকত অহা দুৰ্বৃত্তই দোকান ব্যৱসায়ীজনৰ দোকানৰ পৰা ঘৰলৈ গৈ থকা সময়ছোৱাতে ঘৰৰ পদূলিত দুৰ্বৃত্তই গুলিয়াই থৈ গৈছে, টকাৰ বেগ লৈ উঠা হৈছে। এনেদৰে গুলিচালনা কৰিছে এগৰাকী ব্যৱসায়ী আৰু দেখিবলৈ পোৱা গৈছে যে সেই স্থানত চেণ্ডেল পৰি গৈছে ব্যৱসায়ীজনৰ, যি এক আকস্মিক ঘটনা। তেওঁ হয়তো ভাবিবলৈ কোনো ধৰণৰ সুৰুঙাই নাপালে, তাৰ খালী কাৰ্টেজ দেখিবলৈ পোৱা গৈছে, গুলি ফুটাই সেই স্থানৰ পৰা পলায়ন কৰিছে দুৰ্বৃত্তৰ দলে। আৰু আৰক্ষীয়ে ইতিমধ্যে ঘটনাস্থলীৰ পৰা এটা খালী কাৰ্টেজ উদ্ধাৰ কৰিছে। প্ৰথম বিৰক্ষা পৰিছে ব্যৱসায়ীজনৰ প্ৰাণ, কিন্তু দুৰ্বৃত্তৰ কিলেৰেও আঘাত কৰিছে তেওঁ, কিলেৰে আঘাত কৰি টকাৰ বেগ লৈ উঠা হৈছে। স্থানীয় ৰাইজে পৰৱৰ্তী সময়ত তেওঁক উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে, কিন্তু ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী উপস্থিত হৈ অনুসন্ধান আৰম্ভ কৰিছে, যদিও দুৰ্বৃত্তৰ কোনো সম্ভেদ উলিয়াব পৰা নাই। বেগটো লৈ ইয়াত বাইকত বেগ আছে, ইয়াত ঘৰৰ আহোঁতে দুটামান ল'ৰা বেগ বাইকত উঠি আৰু হেলমেট পিন্ধা আছে, মোক ধৰিলে পিছফালৰ পৰা, ময়ো বহুত চিঞৰিলোঁ, চিঞৰিলোঁ, মোৰ বাইকটো পৰি গ'ল। তাৰপিছত বাইকটো ইহঁতে মানে মোৰ লগত লাগি গ'ল, ময়ো ইহঁতৰ লগত লাগিলোঁ, ল'ৰাটো একবাৰ পটকি দিলোঁ মই, আকৌ উঠি পেলাই মোক পাথৰ দিয়ে মাৰিছে, জোৰকে মাৰিলে, নালাত পেলাই দিলে। কিমান টকা কাঢ়ি লৈ গ'ল? টকাটো মই ক'ব নোৱাৰো, দোকানৰ পৰা মোক বেগটো দিছে যে লৈ যাওক, মই মানে লৈ আহি শুই আছিলো, তাৰপিছত বহুত জোৰছে শব্দ হৈছে, কোনোবাই চিঞৰি আছে, আৰু সদায় ইয়াতে ৰাস্তাত মদ খাই হাল্লা কাজিয়া হয়ে, ঘৰৰ পৰা ওলাই অহা নাই আৰু মদ খোৱা কাজিয়া, তাৰপিছত যেতিয়া বহুত জোৰকে কাজিয়া হৈছে, গুলিৰ শব্দ ওলাইছে, লগে লগে মই ঘৰৰ পৰা বাহিৰত ওলালো, চালো ইয়াতে এই ঘৰৰ মানুহটো চকুত হাত দি পেলাই এইফালে গৈ আছে, আৰু এই ঘৰৰ মানুহজন পিছফালে খেদি আহিছে। লগে লগে মই দৌৰি আহোঁতে তেওঁলোকে মোৰ ফালে বন্দুক ধৰিলে, বন্দুক ধৰাৰ লগে লগে মই অলপ ৰখি যাওঁতে লগে লগে দুজন মানে এজন হেলমেটৰ লগত আছিলে বাইকত আৰু এজন উইদাউট হেলমেট আছিলে। মহাৰাষ্ট্ৰ এতিয়া মহাপলিটিক্সৰ খবৰ হয়। আজি উচ্চতম ন্যায়ালয়ৰ পুনৰ শুনানি হ'ব মহাৰাষ্ট্ৰ চৰকাৰ গঠনৰ বিৰুদ্ধে এন চি পি আৰু শিৱসেনাই কৰা আবেদনৰ শুনানি। উচ্চতম ন্যায়ালয়ত মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাবিছে দাখিল কৰিব লাগিব সংখ্যাগৰিষ্ঠতা থকা বুলি ৰাজ্যপালক দাখিল কৰা পত্ৰৰ প্ৰতিলিপি। চৰকাৰী পক্ষৰ অধিবক্তাই দাখিল কৰিব লাগিব বিজেপিৰ চৰকাৰ গঠন কৰিবলৈ ৰাজ্যপালে আহ্বান জনোৱা পত্ৰৰ প্ৰতিলিপি। আজি 10:30 বজাত উচ্চতম ন্যায়ালয়ত আৰম্ভ হ'ব শুনানি প্ৰক্ৰিয়া। উচ্চতম ন্যায়ালয়ত পুনৰ শুনানি হ'ব আজি মহাৰাষ্ট্ৰত চৰকাৰ গঠনৰ বিৰুদ্ধে এন চি পি আৰু শিৱসেনাই কৰা আবেদনৰ শুনানি। যিখন চৰকাৰ ইতিমধ্যে মহাৰাষ্ট্ৰত গঠন হৈছে সেইখন অসাংবিধানিক আখ্যা দিয়া হৈছে, আৰু বিশেষকৈ ৰাজ্যপালৰ যি ভূমিকা তাক লৈ কঠোৰভাৱে সমালোচনা কৰিছে বিভিন্ন পক্ষ। বিৰোধী পক্ষই কৈছে যে গণতন্ত্ৰক হত্যা কৰিছে ৰাজ্যপালে, যিখন চৰকাৰ ইতিমধ্যে গঠন হৈছে। আৰু ইতিমধ্যেই আজি উচ্চতম ন্যায়ালয়ত মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাবিছে দাখিল কৰিব লাগিব সংখ্যাগৰিষ্ঠতা থকা বুলি ৰাজ্যপালক তেওঁ যিখন পত্ৰ দাখিল কৰিছিল, অৰ্থাৎ যোনজন বিধায়কৰ সৈতে আছে এন চি পি আৰু তেওঁৰ নিজৰ বিধায়কসকলৰ যিখন প্ৰতিলিপি বা যিজন বিধায়কৰ স্বাক্ষৰ আছে সেই প্ৰতিলিপি তেওঁ দাখিল কৰিব লাগিব আজি উচ্চতম ন্যায়ালয়ত। আনহাতে চৰকাৰী পক্ষৰ অধিবক্তাই দাখিল কৰিব লাগিব বিজেপিৰ চৰকাৰ গঠন কৰিবলৈ ৰাজ্যপালে যিখন আহ্বান জনাই পত্ৰ প্ৰেৰণ কৰিছে সেই পত্ৰৰ প্ৰতিলিপি। 10:30 বজাত আৰু কিছু সময়ৰ পিছতে উচ্চতম ন্যায়ালয়ত আৰম্ভ হ'ব এই শুনানি প্ৰক্ৰিয়া। ইতিমধ্যে 4টা পক্ষলৈ উচ্চতম ন্যায়ালয়ে জাননী প্ৰেৰণ কৰিছে, য'ত কেন্দ্ৰীয় চৰকাৰ দেৱেন্দ্ৰ ফাৰ্ণাবিছ, উপ মুখ্যমন্ত্ৰী অজিত পাৱাৰলৈও এই নিৰ্দেশ জাৰি কৰা হৈছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে যিখন প্ৰতিলিপি প্ৰেৰণ কৰা হৈছিল সংখ্যাগৰিষ্ঠতা থকা বুলি যিখন প্ৰতিলিপি তেওঁলোকে ৰাজ্যপালৰ ওচৰত দাখিল কৰিছিল, সেই পত্ৰৰ প্ৰতিলিপি আজি দাখিল কৰিব লাগিব উচ্চতম ন্যায়ালয়ত। আনহাতে চৰকাৰী পক্ষৰ অধিবক্তায়ো দাখিল কৰিব লাগিব বিজেপিক চৰকাৰ গঠন কৰিবলৈ ৰাজ্যপালে আহ্বান জনোৱা পত্ৰৰ প্ৰতিলিপি।
শনিবাৰে পুৱা মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰি সকলোকে স্তম্ভিত কৰি তোলা এন চি পি নেতা অজিত পাৱাৰৰ আন এক বিস্ফোৰণ। এইবাৰ টুইটাৰত অজিত পাৱাৰে তুলিলে খলকনি, দলৰ পৰা ফালৰি কাটি গৈ চৰকাৰ গঠন কৰিছিল অজিত পাৱাৰে। তাৰ পিছতেই এন চি পি এৰি বিজেপিত যোগদানৰ কুচকাৱাজ চলোৱা বুলি অজিত পাৱাৰ সমালোচনাৰ সন্মুখীন হোৱাৰ সময়ছোৱাতেই তেওঁ এন চি পিতেই আছে বুলি টুইটত স্পষ্ট কৰি দিয়ে। ইমানেই নহয়, শৰদ পাৱাৰক তেওঁৰ নেতা বুলিও স্পষ্ট কৰি দিছে অজিত পাৱাৰে। একেটা টুইটতে মহাৰাষ্ট্ৰত বিজেপি এন চি পি মিত্ৰজোঁট চৰকাৰে 5 বছৰ এখন সুস্থিৰ চৰকাৰ দিব বুলিও মন্তব্য কৰিছে অজিত পাৱাৰে, যি সময়ত তেওঁক কঠোৰ ভাষাৰে সমালোচনা কৰিছিল শৰদ পাৱাৰে। আৰু অজিত পাৱাৰক ইতিমধ্যেই দলৰ পৰা অব্যাহতি দিয়া হৈছিল বুলিও এক চৰ্চা অব্যাহত আছিল। সেই সময়ছোৱাতেই বিজেপিত তেওঁ যোগদান কৰিছে বুলিও এক সমালোচনা তেওঁ সন্মুখীন হ'বলগীয়া হৈছিল। তাৰ পিছতেই অজিত পাৱাৰে নিজৰ টুইটত স্পষ্টভাৱে উল্লেখ কৰিছে যে তেওঁ এতিয়াও এন চি পিতেই আছে আৰু দলৰ পৰা ফালৰি কাটি চৰকাৰ গঠন কৰিছে যদিও তেওঁ এতিয়াও এন চি পি থকা বুলি মন্তব্য আগবঢ়াইছে। আৰু লগতে তেওঁ জনাইছে যে এতিয়া আৰু পৰৱৰ্তী সময়ছোৱাতো ভৱিষ্যতেও তেওঁ এন চি পিতে থাকিব। আৰু ইমানেই নহয়, শৰদ পাৱাৰক তেওঁৰ নেতা বুলিও তেওঁ স্পষ্টভাৱে উল্লেখ কৰিছে টুইটত। একেটা টুইটতেই মহাৰাষ্ট্ৰ বিজেপি এন চি পি মিত্ৰজোঁট চৰকাৰে 5 বছৰ এখন সুস্থিৰ চৰকাৰ দিব বুলিও তেওঁ মন্তব্য আগবঢ়ায়। ইতিমধ্যে আমি জনাইছোঁ যে উচ্চতম ন্যায়ালয়ত পুনৰ শুনানি হ'ব মহাৰাষ্ট্ৰ চৰকাৰ গঠনৰ বিৰুদ্ধে এন চি পি আৰু শিৱসেনাই কৰা আবেদনৰ শুনানি। উচ্চতম ন্যায়ালয়ত আজি মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাবিছে দাখিল কৰিব লাগিব সংখ্যাগৰিষ্ঠতা থকা বুলি ৰাজ্যপালক দাখিল কৰা পত্ৰৰ প্ৰতিলিপি। চৰকাৰ পক্ষৰ অধিবক্তাই দাখিল কৰিব লাগিব বিজেপিৰ চৰকাৰ গঠন কৰিবলৈ ৰাজ্যপালে আহ্বান জনোৱা পত্ৰৰ প্ৰতিলিপি। আৰু উচ্চতম ন্যায়ালয়ত আজি আৰম্ভ হ'ব শুনানি প্ৰক্ৰিয়া। কালিৰ দিনটোতো দেখিবলৈ পোৱা গৈছিল যে 11:30 বজাৰ পৰা শুনানি প্ৰক্ৰিয়া আছিল আৰু তাৰপিছতে আজিৰ দিনটো পুনৰ ধাৰ্য কৰা হৈছে শুনানি প্ৰক্ৰিয়াৰ বাবে। সাংবাদিক আলি সাজাদ খুৰম আছে আমাৰ সৈতে। সাজাদ, আপছে জানা চাহেঙ্গে আব তক সুনবাই কিতনে বজে তক হোগি আর কিয়া আপডেটস হে মহারাষ্ট্র কে বারে মে আপকে হাত মে? देखिए, सुनवाई जो होनी है वो अभी 10:30 बजे होनी है और एनसीपी, कांग्रेस, शिवसेना की तरफ से जो याचिका दाखिल की गई है उसमें साफ तौर पर कहा गया है कि फ्लोर टेस्ट जल्द से जल्द होना चाहिए, क्योंकि जिस तरह से गवर्नर कोश्यारी ने 30 तारीख तक का वक्त फडणवीस सरकार को दिया है, जिसमें फडणवीस ने मुख्यमंत्री के तौर पर हलफ लिया, अजित पवार ने उप मुख्यमंत्री के तौर पर ओथ लिया है, तो क्या इसमें फोकस रहने वाला है कि फ्लोर टेस्ट कब हो? हालांकि सुप्रीम कोर्ट ने कल ही ये साफ कर दिया था कि उसको वो तमाम चिट्ठी ओरिजिनल फॉर्म में चाहिए, यानी कि जो गवर्नर हैं उन्होंने फडणवीस को किस आधार पर सरकार बनाने के लिए कहा, वो चिट्ठी यानी जिसमें फडणवीस ने दावा किया है कि उनके पास बहुमत है, तो वो चिट्ठी चाहिए। इसके अलावा गवर्नर कोश्यारी ने जिस तरह से जो सदर राज है या प्रेसिडेंट रूल है उसको हटाने के लिए महाराष्ट्र से जो चिट्ठी भेजी प्रेसिडेंट को, क्या वो चिट्ठी जो है मांगी गई है? और इसके इसी के साथ साथ जो फडणवीस जो मुख्यमंत्री हैं उनसे वो चिट्ठी मांगी गई है कि किस तरह से उन्होंने MLAs के सपोर्ट का जो चिट्ठी है वो दिया। तो इस तरह से हम कह सकते हैं कि तीन जो अहम बिंदु हैं वो पहलू सुप्रीम कोर्ट आज 10:30 बजे देखेगा। 3 जजों की बेंच इस मामले में सुनवाई करने वाली है और ये देखा जाएगा क्या वो चिट्ठी सही थी, क्या सही हुआ, क्या गलत हुआ। लेकिन सुप्रीम कोर्ट ये तय नहीं करेगा कि बहुमत किसके पास है। बहुमत के लिए तो फ्लोर टेस्ट होगा और फ्लोर टेस्ट कब हो ये सुप्रीम कोर्ट को तय करना है, और यही मांग लेकर के शिवसेना, एनसीपी और कांग्रेस पहुंचे हैं। तो देखना यह होगा कि जिस तरह से गवर्नर कोश्यारी ने 30 तारीख तक का वक्त दिया है, क्या वो बाकी रहता है, क्या वो वक्त बीजेपी को मिलता है, या फिर जिस तरह से हमने कई मामलों में देखा है कि सुप्रीम कोर्ट ने 24 घंटे के अंदर फ्लोर टेस्ट कराने के लिए कहा है, और फ्लोर टेस्ट पर क्या होगा इसका कोई अंदाजा नहीं लगाया जा सकता, क्योंकि ये देखना होगा कि जिस तरह से एनसीपी कह रही है कि उसके पास एक विधायक के अलावा तमाम विधायक लौट आए हैं, क्योंकि अजीत पवार ही सिर्फ अभी तक बाहर है, उनको मनाने की कोशिश की गई है, एक विधायक टच में है, जबकि अजीत पवार का रोल अब किस तरह के है, किस तरह से दिखाया जा रहा है, अजीत पवार का रोल क्या है अभी? देखिए, अजीत पवार ने कल एक ट्वीट किया था जिसमें कहा था कि शरद पवार उनके नेता हैं,
लेकिन शरद पवार ने फौरन ही उसका खंडन कर दिया, उनको लेजिस्लेटिव पार्टी के लीडर से हटा दिया गया है। तो इस तरह से अजीत पवार काफी अलग थलग पड़ गए हैं। लेकिन फ्लोर टेस्ट का जो मामला है, क्या जब वो फ्लोर टेस्ट होगा तो उसमें ही पता चलेगा बहुमत किसके पास है, कितने विधायक हैं वो फ्लोर टेस्ट में पहुंचते हैं, कितने विधायक वोट करते हैं और कितने विधायक क्रॉस वोट करते हैं। तो ये तमाम पहलू हैं, इनको देखना होगा और उसके बाद ही ये तय हो पाएगा कि आखिर सरकार गिरेगी या बचेगी। लेकिन सुप्रीम कोर्ट आज ये तय करेगा कि फ्लोर टेस्ट कब होना है, और यही मांग लेकर के एनसीपी कांग्रेस शिवसेना पहुंचे हैं सुप्रीम कोर्ट के, फ्लोर टेस्ट जल्द से जल्द होना चाहिए। तो फोकस ये रहने वाला है, 10:30 बजे इस मामले की सुनवाई होगी, तमाम पहलुओं को सुप्रीम कोर्ट देखेगा और उसके बाद तय करेगा कि इस मामले में फ्लोर टेस्ट कब हो। जी, और बीजेपी का अब कैसा दिखा जा रहा है, जो एमएलए है एनसीपी और शिवसेना का, उस एमएलए को अभी होटल में रखा गया था, तो उसका क्या अपडेट है और बीजेपी का कैसा दिखा जा रहा है, बहुमत कैसे गठन करेगा वो लोग, उसका क्या अपडेट है? बीजेपी लगातार ये दावा कर रही है कि नंबर उनके पास है, हालांकि इससे पहले जब फडणवीस ने दावा किया था कि 155 की जगह उनके पास 173 विधायकों का समर्थन मौजूद है, लेकिन ये कैसे होगा क्योंकि बीजेपी के पास सिर्फ 105 विधायक हैं और अजीत पवार उनके साथ हैं। लेकिन अगर इस मामले में हॉर्स ट्रेडिंग नहीं होती है या एमएलए की तोड़फोड़ नहीं होती है तो बहुमत साबित करना बहुत मुश्किल हो जाएगा। जहां तक एमएलए की बात है, विधायकों की बात है, तो उनको अलग अलग होटलों में रखा गया है, शिवसेना ने अपने एमएलए को एक जगह इकट्ठा कर लिया है और इसी के साथ साथ कांग्रेस और एनसीपी भी अपने अपने विधायकों को, एमएलए को अलग अलग होटल्स में लेके गई हैं और बराबर वो ये आरोप लगा रही हैं कि उनके एमएलए को तोड़ने की कोशिश की जा रही है। कोई भी अलग पर्सन वहां पर, कोई भी अलग शख्स वहां पर दिखाई देता है तो उसको संदेह की नजर से देखा जाता है। लेकिन इस मामले में जिस तरह की भूमिका गवर्नर कोश्यारी की रही, उस पर काफी सवाल खड़े हुए थे, किस तरह से सुबह में 6:45 बजे एक सरकार बन जाती है, कब केंद्र में कैबिनेट होती है और कब ये सिफारिश की जाती है कि महाराष्ट्र से प्रेसिडेंट रूल हटा दिया जाए, ये तमाम सवाल हैं। लेकिन अहम सवाल यही है कि बहुमत किसके पास है और बहुमत का फैसला फ्लोर टेस्ट पे होगा और आज फ्लोर टेस्ट को लेकर के सुप्रीम कोर्ट ये तय करेगा कि आखिर फ्लोर टेस्ट कब हो, क्योंकि गवर्नर कोश्यारी ने तो 30 तारीख तक का समय फडणवीस सरकार को दिया है। अब देखना यह होगा कि सुप्रीम कोर्ट इस मामले में फ्लोर टेस्ट के लिए क्या हुक्म देता है, और कल इस मामले में सुप्रीम कोर्ट ने तमाम तरह के दस्तावेज तलब कर लिए थे। इसमें एक सवाल यही है कि जिस तरह से अजीत पवार ने जो चिट्ठी दी थी कि एनसीपी बीजेपी का समर्थन करने के लिए तैयार है, क्या वो ठीक थी और क्या उस चिट्ठी में जो दस्तखत हैं वो तमाम एमएलएस के मौजूद हैं और क्या वो चिट्ठी फर्जी तो नहीं थी, तो ये तमाम सवाल अपनी जगह उठेंगे। लेकिन सुप्रीम कोर्ट अगर ये तय कर देगा कि फ्लोर टेस्ट कब होना है तो तमाम चीजें साफ हो जाएंगी और सरकार बचेगी या गिरेगी ये फ्लोर टेस्ट के बाद ही तय हो पाएगा। जी, जो अजीत पवार ने अभी ट्वीट में बोला है कि वो अभी तक एनसीपी में ही है, लेकिन वो एनसीपी पे जाकर वो बीजेपी से शामिल होता है और सरकार गठन करते हैं, इसका कारण क्या दिखते हैं? देखिए, एक तरह का कहना चाहिए कि एनसीपी और अजीत पवार के बीच में अब तो ये साफ हो गया है कि एनसीपी की जो पॉलिसी है, यानी शरद पवार की जो पॉलिसी है, वो अजीत पवार उससे कहीं ना कहीं दूर चले गए थे और एक तरह से बागी हो गए थे, और हालांकि उन पार्टी उनको मनाने की कोशिश कर रही है, शायद इतना बड़ा लीडर वो खोना नहीं चाहते, इसी यही वजह है अभी तक उनको पार्टी से निकाला नहीं गया है, सिर्फ जो पार्टी का लीडर होता है असेंबली में उस पद से उनको हटाया गया है। तो देखना चाहिए कि ये जो पूरा मामला है उसमें आगे किस तरह का सिचुएशन सामने आएगा और उसके बाद ये पता चलेगा कि आखिर अजीत पवार बागी क्यों हुए थे और वो लेटर जो उन्होंने समर्थन के तौर पर फडणवीस को दिया था, क्या वो लेटर वाकई असली था, क्योंकि वो पार्टी के लीडर थे और उनके पास लेटर होना स्वाभाविक है, कोई ऐसी बात नहीं कि उनके पास लेटर नहीं हो सकता था, तो लेटर असली भी हो सकता है। लेकिन जिस तरह से सरकार बनी और पार्टी में टूट फूट को लेकर के जिस तरह से चीजें हो रही थी, तो क्या पार्टी टूटने वाली थी जिसको शरद पवार ने एक साथ फिर से इकट्ठा कर लिया है, बड़ा सवाल यही है। जी, शुक्रिया आपका।
আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে পুৱা 10:30 বজাত আজি যি শুনানি হ'ব তাৰ পিছতেই স্পষ্ট হ'ব যে কি হ'ব মহাৰাষ্ট্ৰৰ শেহতীয়া ৰাজনৈতিক পথ যিহেতু সঘনে পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা গৈছে অজিত পাৱাৰ নিজৰ টুইটাৰ উল্লেখ কৰিছে যে তেওঁ নিজে বৰ্তমান এন চি পিতে আছে তেওঁ গতিকে এন চি পি যিসকল সমৰ্থক তেওঁলোকে চিন্তিত হোৱাৰ কোনো কাৰণ নাই মই এতিয়া আগলৈও এন চি পিতে থাকিবলৈ মন্তব্য আগবঢ়াইছে লগতে বিজেপিৰ সৈতে এখন এন চি পিয়ে সুস্থিৰ চৰকাৰ জনতাক উপহাৰ হিচাপে দিব বুলি তেওঁ নিজৰ টুইটত মন্তব্য আগবঢ়ায় আৰু খবৰ এই মুহূৰ্তত পুনৰ লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি।